Air hostess or bagot cable dollar or dollar? $80,000. That's all? Aluminium or foil paper or matter dollar or dollar? ভারতীয় মূল্য এই টকার মূল্য 3 কোটি 80 লাখ টাকা সাড়ে ডলার হ্যাঁ কি ওই অর্থ রেন্সি এই আটাইবোৰ মার্কিন ডলার ভারতৰ পৰা হাউলা যুগে ধন চালান দিয়াৰ প্ৰচেষ্টা নতুন দিল্লী বিমান কোঠত জেট এয়াৰৱেজৰ এয়াৰ হোষ্টেছ গৰাকীৰ বেগ খুলি ৰেভিনিউ বিভাগ হতবাক হ্যাঁ $80,000 কিতা ম্যাডাম $80,000 That's all? I think it must be more. Air hostess or cable dollar. Bhalkoi mon korok ei tokabu. Aluminium foil paper khua bostur re tokabur bandhi thua hoise. Delhi pra ei dhon Hong Kong loi niyar prostuti cholisi. Air hostess gora ke Hong Kong obhimukhe flight odisil. বিমানত তেওঁ কঢ়িয়াই নিছিল এই ধন ৰেভিনিউ বিভাগৰ হাতত আগতীয়া তথ্য আছিল পুনৰ চাপ এই হোষ্টেছ গৰাকীৰ পৰা কেনেকৈ ডলাৰ উদ্ধাৰ কৰা হৈছে $80,000 That's all? I think must be more. কিতা দিয়া থা উনকো? মালুম নাই কিতা টোটাল। অভিযোগ মতে ইয়াৰ পূৰ্বেও এয়াৰ হোষ্টেছ গৰাকী এনেদৰে ভাৰতৰ পৰা বিদেশলৈ ধন লৈ গৈছিল। বিনিময়ত তেওঁ লাভ কৰিছিল মুটা অংকৰ কমিশন ইতিমধ্যে এয়াৰ হোষ্টেছ গৰাকীৰ স্বামীক সোধা পোছাৰ বাবে আটক কৰা হৈছে ঘটনাৰ কোন জড়িত সেয়া এতিয়াও স্পষ্ট হোৱা নাই এই ঘটনাৰ সৈতে ডাঙৰ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে ব্যুৰো ৰিপৰ্ট DY365